পৃথিৱীৰ আটাইতকৈ মূল্যৱান গ্ৰহৰত্নসমূহৰ ভিতৰত অন্যতম হৈছে হীৰা। অভিজাত্যৰ প্ৰতীক হিচাপে বিবেচিত হীৰাৰ আ অলংকাৰৰ প্ৰতি হয়তো দুৰ্বলতা নথকা লোক খুব কমেই ওলাব। কিন্তু আপুনি জানেনে হীৰাৰ মাজতো আটাইতকৈ দামী হীৰা কোনবিধ? যদি আপুনি নাজানে, তেতিয়াহ'লে মন কৰক এই বিশেষ হীৰা টুকুৰালৈ। হয়, গোলাপী ৰঙৰ এই হীৰা টুকুৰা হৈছে বিশ্বৰ সবাতোকৈ বিৰল হীৰাসমূহৰ ভিতৰত অন্যতম, যাৰ বাবে ইয়াৰ মূল্য আপুনি মই কল্পনা কৰাতকৈ বহু হাজাৰ গুণ অধিক। গোলাপী ৰঙৰ হীৰা কেৱল ইয়াৰ গঠনৰ বাবেই বিশেষ নহয়, ই অত্যন্ত বিৰল। প্ৰতি এক নিযুত কেৰেট হীৰাৰ বিপৰীতে মাত্ৰ এক কেৰেট উচ্চমানৰ গোলাপী ৰঙৰ হীৰা পোৱা যায়। অষ্ট্ৰেলিয়াত এতিয়ালৈকে পোৱা আটাইতকৈ ডাঙৰ গোলাপী ৰঙৰ হীৰাটো হৈছে আৰ্গাইল পিংক জুবলি হীৰা, যাৰ ওজন হৈছে 8.01 কেৰেট। গোলাপী ৰঙৰ হীৰাৰ মূল্য নিৰ্ভৰ কৰে ইয়াৰ ৰঙৰ ওপৰত। গোলাপী ৰঙৰ উজ্জ্বলতা যিমানেই বৃদ্ধি পায় সিমানেই ইয়াৰ মূল্য অধিক হয়। কম গোলাপী ৰঙৰ হীৰাৰ বাবে প্ৰতি কেৰেটত $10,000 পৰা গভীৰ আৰু ডাঠ গোলাপী ৰঙৰ হীৰাৰ বাবে প্ৰতি কেৰেটত $7,00,000 মূল্য প্ৰদান কৰা হয়। প্ৰতি বছৰে মাত্ৰ কেইটামানহে গোলাপী ৰঙৰ হীৰা উৎপাদন কৰা হয়। গোলাপী ৰঙৰ হীৰা গ্ৰহটোৰ আটাইতকৈ বিৰল ৰত্নৰ ভিতৰত অন্যতম। সাধাৰণতে সকলো হীৰা কাৰ্বন পৰমাণুৰে নিৰ্মিত হয়। এই পৰমাণুবোৰ ত্ৰিকোণীয় পিৰামিড আকাৰত থকাৰ বাবে ইয়াৰ অনন্য ৰূপ থাকে। আন সকলো হীৰাৰ ভিতৰত আটাইতকৈ অনন্য আৰু পৃথক হীৰা হৈছে গোলাপী ৰঙৰ হীৰাটো। তীব্ৰ তাপ আৰু অতি চাপৰ ফলত ইহঁতৰ স্ফটিকসমূহৰ স্থান সলনি কৰাৰ বাবে ইয়াৰ ৰং গোলাপী হৈ পৰে। পশ্চিম অষ্ট্ৰেলিয়াৰ আৰ্গাইল মাইনৰ পৰা গোলাপী ৰঙৰ হীৰাৰ সৰ্বাধিক উৎপাদন হোৱা বুলি কোৱা হয়। 10,00,000 কেৰেট গোলাপী হীৰাৰ বিপৰীতে মাত্ৰ 1 কেৰেটহে উচ্চমানৰ গোলাপী ৰঙৰ হীৰা পোৱা যায়। ভাৰতত প্ৰথমবাৰৰ বাবে 17শ শতিকাত অন্ধ্ৰপ্ৰদেশৰ গুণ্টুৰ জিলাৰ কলুৰ খনিত গোলাপী ৰঙৰ হীৰা আৱিষ্কাৰ কৰা হৈছিল। বিৰলতা আৰু সুন্দৰ গুণগত মানৰ প্ৰতি লক্ষ্য ৰাখি বছৰ বছৰ ধৰি গোলাপী ৰঙৰ হীৰাৰ মূল্য যথেষ্ট বৃদ্ধি পাইছে। তদুপৰি গোলাপী হীৰাৰ একমাত্ৰ ডাঙৰ উৎস আৰ্গাইল মাইন 2020 চনত বন্ধ কৰি দিয়া হৈছিল, সেয়েহে খনিটো বন্ধ হোৱাৰ পাছৰে পৰা এই হীৰা অধিক বিৰল হৈ পৰে। উইলিয়ামছ পিংকষ্টাৰ, পিংকষ্টাৰ আৰু উইলিয়ামছ ডায়মণ্ডৰ বাহিৰেও বিগত সময়ছোৱাত আন বহুতো গোলাপী হীৰা শ কোটি টকাত বিক্ৰী কৰা হৈছে। 2021 চনত হংকঙত দ্য ছেকুৰা নামৰ 15.81 কেৰেটৰ ফেন্সি ভিভিড পাৰ্পল পিংক হীৰা $29.3 মিলিয়ন বিক্ৰী কৰা হৈছিল। দ্য গ্ৰেণ্ড মাজৰিন নামৰ লাইট পিংক ৰঙৰ হীৰা 2017 চনত $14.6 মিলিয়ন বিক্ৰী কৰা হৈছিল। 2016 চনত 9.14 কেৰেটৰ ফেন্সি ভিভিড পিংক হীৰা $18 মিলিয়ন বিক্ৰী হৈছিল। নিউজ ডেস্ক ৰিপৰ্ট, ভইচ 24x7।